কৃষ্ণ, আমি পুনৰ আকৌ গীতাৰ পাঠ বিশ্লেষণৰ মাজলৈ যাব বিচাৰিছো যে গীতা যোগশাস্ত্ৰ বুলি ভয় কৰা হয়, যে গীতা পঢ়িলে মানুহ পাগল হয় বুলি এটা কথা শুনিবলৈ পোৱা যায়, কয় নে নকয় বাৰু? হা, গীতা পঢ়িলে বোলে মানুহ পাগল হৈ যায়, তেনেকেও কোৱা হয় আগতে দেই, নহয়নে বাৰু? আচলতে গীতা ভগৱান কৃষ্ণই শ্ৰীমুখে ৰখা এনে অমৃতময় বাণী যে ১৮টা যুগৰ যোগেদি আমাৰ জীৱনটো ভগৱান কৃষ্ণই জগাই তুলিব বিচাৰিছে। অৰ্জুন মানে হল আত্মা, জীৱাত্মা, জীৱাত্মাবিলাক কাৰ অংশ? জীৱাত্মাবিলাক পৰমাত্মাৰ অংশ। পৰমাত্মাই সেইটো কাৰণেই কৃষ্ণৰূপেৰে আহি এই ভূমিত তেওঁ অৱতাৰণ কৰি অৰ্জুন নামৰ মধ্যম পাণ্ডৱজনৰ যোগেদি আমাক যোগশাস্ত্ৰৰ জ্ঞানেৰে আমি যাতে জীৱন যুদ্ধত কোনোদিন কেতিয়াও হতাশ নহওঁ, আমি জীৱন যুদ্ধত যাতে আমি কেতিয়াও ভাগি নপৰোঁ, আমি জীৱন যুদ্ধখনত আমাৰ বিৰুদ্ধে থকা ১১ ঐক্যহীন কৌৰৱক আমি যাতে এজন সেনাপতিৰ সহায়ত পৰাভূত কৰিব পাৰোঁ, সেইটো কাৰণে ইয়াক আধ্যাত্মবিদ্যা, গীতাৰ বিভূতি যোগান। ভগৱান কৃষ্ণই অৰ্জুনক কৈছে যে হে অৰ্জুন, বিদ্যাবিলাকৰ ভিতৰত তুমি মোক আধ্যাত্মবিদ্যা বুলি জানিবা, অৰ্থাৎ গীতাৰ যি পবিত্ৰ জ্ঞান এই জ্ঞানটোকেই কি বুলি কোৱা হয়? কৃষ্ণ বুলি কোৱা হয়। আমাৰ ঘৰত কিবা অমংগল হলে গীতা পাঠ কৰায় নে নকৰায় বাৰু? হা, যেতিয়া মানুহ একেবাৰে শয্যাশায়ী সময় হয় তেতিয়া কি কৰে? ভকত মানে গীতা পাঠ কৰায়, হয়নে? আৰু তাৰ ফল কি হয় আমি ক'ব নালাগে, যি কৰাইছে সি পাইছে, হয়নে নহয় বাৰু? হা, কিয় ইমান দ্ৰুত ক্ৰিয়া কিয় কৰে গীতাই? গীতা শাস্ত্ৰ ইমান তাৎক্ষণিক ক্ৰিয়া কিয় কৰে? কিয় কৰে? গীতা হল যোগশাস্ত্ৰ, গীতাই জীৱনক সংযোগ কৰি দিব পাৰে কাৰ লগত? ভগৱান কৃষ্ণৰ লগত। আৰু তেতিয়া অৰ্জুনে যেতিয়া কৃষ্ণক সুধিছিল যে তুমি কি তত্ত্ব, তেতিয়া কৈছে হে অৰ্জুন, মই তোমাৰ মনৰ মাজত বাস কৰা উদ্যম, কিবা এটা কাম কৰিবৰ কাৰণে তোমাৰ মনৰ মাজত যিটো উদ্যম ৰূপে জাগ্ৰত হৈ থাকে সেই উদ্যম হল মই কৃষ্ণ, সেইটো কাৰণে মই সাধাৰণ নহয়, মই অসাধাৰণ, মই দেহ ৰূপ নহয়, মই কি ৰূপ? মই আত্মাৰূপ, মই সৰ্বব্যাপ্ত, মই সনাতন, মই সকলোকে দেখি থাকো, মই সকলোকে কৈ থাকো কিন্তু মোক কোনেও নেদেখে, সেইটো কাৰণে আমাক চলাই থকা এটা শক্তি আছে, আমাক সকলোকে চলাই থকা এটা শক্তি আছে, সেই শক্তিটোক আমি ঈশ্বৰ বুলি কওঁ। এই ঈশ্বৰ শক্তিৰ পৰা আমি কি পাইছো? আমি যোগশাস্ত্ৰ পাইছো, আমি বেদ পাইছো, নহয়নে বাৰু? এই শাস্ত্ৰবিলাকে আমাৰ জীৱনৰ সত্য শুদ্ধ দিশটোক আমাক দেখুৱাই দিব বিচাৰিছে। এইটো কাৰণে গান্ধীপধাৰী অৰ্জুনৰ গান্ধীপখন হল কি? বৃত্তি প্ৰতিষ্ঠান, যাৰ বৃত্তি সত সি কেতিয়াও ভাগি পৰিব নালাগে, যাৰ বৃত্তি সত সি জীৱনত কেতিয়াও পৰাজয়ৰ সন্মুখীন নহয়, কাম এটা কৰি সেই কামটোত লোকচানৰ সন্মুখীন হব পাৰে, লোকচানটো কিন্তু পৰাজয় নহয়, লোকচানটো কি? লোকচানটো আকৌ পুনৰ ক্ষতিখিনি পূৰণ কৰিব পৰাৰ এটা অভিজ্ঞতা, গীতাৰ কৰ্মযোগৰ আমি পুনৰ আকৌ পদৰ মাজলৈ গৈছো। এ যুদ্ধ হিংসাত্মক কৰ্ম ঘোৰয় নিব্ৰাণ, অ তাতে কেনে মুক পৰ্বৰ তোমা বাৰম্মাৰ। অৰ্জুনে এবাৰ কৃষ্ণক প্ৰশ্ন কৰিছে, কি বুলি প্ৰশ্ন কৰিছে? যে যুদ্ধটো এটা হল অনিপ্ৰাণ কৰ্ম, অনিপ্ৰাণ মানে কি? যিটো বন্ধনত পেলোৱা কৰ্ম,
নিব্বান মানে হল বন্ধনৰ পৰা মুক্ত হৈ যোৱা নিব্বান মানে বন্ধন মুক্ত অনিব্বান মানে হল বন্ধন যুক্ত যে মই যদি যুদ্ধ কৰো মই বন্ধনত বান খাই নাম কি বন্ধনত হয় জয় নহয় পৰাজয় দুটা ৰিজাল্ট থাকিব এই দুটা ৰিজাল্ট যদি আমি কেনেবাকে আশা কৰি এটাটো আশা নকৰো পৰাজয়টো আশা নকৰো জয়ৰ আশাতে আমাক কি কৰিব মনটো বান্ধি ৰাখিব কৈছে এইটোতো বন্ধনকাৰী কৰ্ম এই যুদ্ধ কৰিবলৈ কোৱাটো অনিব্বান কৰ্ম বুলি কৈছে এইটো কাৰণে অনিব্বান মানে হল কি বন্ধনকাৰী নিব্বান মানে হল বন্ধনৰ পৰা মুক্ত হৈ যোৱা এই বোলা ক্ষত্ৰিয়ৰ ধৰ্ম যুদ্ধহে প্ৰধান এই কৰ্ম নকৰিলে আগে নপুজ অজ্ঞান কি বুলি কৈছে যে ক্ষত্ৰিয়ৰ ধৰ্মই হল কি কৰ্ম যে কৰ্ম প্ৰধানেই হল আমাৰ এই দেহ ক্ষেত্ৰ এই দেহটো বৰ্তাই ৰাখিবৰ কাৰণে আমি কি কৰিব লাগিব কৰ্ম কৰিব লাগিব হয় শাৰীৰিক নহয় মানসিক যিকোনো এটা কৰ্ম আমি দেহ ক্ষেত্ৰ বৰ্তাই ৰাখিবৰ কাৰণে কৰিবই লাগিব যদি আমি কৰ্ম নকৰো কৰ্ম নকৰিলে কি হব আমাৰ কোনো অভিজ্ঞতা নহব যদি আমি কৰ্ম সম্পাদন কৰো কৰ্ম সম্পাদন কৰিলে আমাৰ জ্ঞান লাভ আমি যে আজি এই বিজুলী বাতি পোহৰ পাই আছো ৰাতি ছাৰ টমাছ আলভাৰ এডিছনে এই বিজুলী বাতিটোৰ পৰীক্ষা কিমানবাৰ কৰিছিল আপোনালোকে জানেনে বাৰু হা বিজুলী বাতি আৱিষ্কাৰ ছাৰ টমাছ আলভাৰ এডিছনে কৰা নাছিলে জানো হা এডিছনে বিজুলী বাতিটোৰ পোহৰকণ প্ৰকাশ কৰিবৰ কাৰণে 999 বাৰ পৰীক্ষা কৰিছে কোনো ধৰণৰ পৰীক্ষা তেওঁ বাকী ৰখা নাই অথচ বিজুলী বাতিটো জ্বলা নাই পোহৰ দিয়া নাই 1000 নম্বৰ বাদ তেওঁ ছাকচেছ হ'ল তেওঁ এটা কামেই কৰা নাই তেওঁ ভাবি চালে যে মই যিমানখিনি কৰিব লাগে গোটেইখিনি কৰি চালো মই মাত্ৰ এটা কাম কৰা নাই সেই কামটো এইবাৰ মই কৰি চাম কি কাম কৰা নাই তেওঁ বাল্বটোৰ ভিতৰটো বায়ু শূন্য কৰা নাছিলে কি কৰি লোৱা নাছিলে বাল্বটোৰ ভিতৰটো বায়ু শূন্য কৰি লোৱা নাছিলে আৰু যেতিয়া 1000 নম্বৰ বাৰত তেওঁ যেতিয়া বাল্বটো বায়ু শূন্য কৰি ল'লে বাল্বটো চলি গ'ল হয়নে এজন বিজ্ঞানীয়ে গোটেই জগতক ৰাতিৰ অন্ধকাৰ দূৰ কৰিবৰ কাৰণে এটা পৰীক্ষা যদি সহস্ৰবাৰ কৰিব পাৰে এই জীৱনটোতো আমাৰ কাৰণে গৈছে কি বন্দী জন্মৰ পৰা জ্বলিবলৈ আৰম্ভ কৰা এগছি বন্তি এগছি চাকি এই বন্তি গছি আমি মৃত্যুৰ সময়লৈকে যদি আমি সবলভাৱে যদি বিকশিত হৈ থকাকৈ যদি আমি জ্বলাবলৈ হয় আমি জীৱনত পৰীক্ষা দিয়ে থাকিব লাগিব এই কৰ্ম সংস্কৃতিৰ পৰীক্ষাই আমাক কি কৰিব কৃতকাৰ্য আৰু অকৃতকাৰ্য এই দুটা বন্ধনৰ পৰা মুক্ত কৰি আমাক কি কৰিব আত্মবিশ্বাসী কৰি তুলিব যে এনেদৰে যদি কৰ্ম কৰা যায় কেতিয়াও অকৃতকাৰ্য হ'ব নালাগে কৰ্ম কুশলতা কৰ্ম কৰাৰ অভিজ্ঞতাৰ পৰা লাভ সেইটো কাৰণে অৰ্জুনক কি বুলি কৈছে কৃষ্ণই যে তুমি কৰ্ম কৰা কৰ্ম যদি কৰা তোমাৰ কি লাভ হ'ব কৰ্মৰ অভিজ্ঞতাৰ যোগেদি তোমাৰ জ্ঞান লাভ হ'ব এতো যো দুই বিধ বাক্যে ভ্ৰমে মোৰ মন অজ্ঞান কৰ্ম কোন শ্ৰেষ্ঠ কহা জনাৰ্দন অৰ্জুনে আকৌ প্ৰশ্ন কৰিলে যুদ্ধখন কৰা বুলি কওঁতে কিন্তু তেওঁ খাৰা হৈ যুদ্ধখন কৰি দিয়া নাই অৰ্জুনে সুধি আছে এটা এটাকে প্ৰশ্ন এইবিলাক প্ৰশ্ন কাৰ এইবিলাক প্ৰশ্ন হল আমাৰ জীৱনৰ প্ৰশ্ন
অর্জুন রূপী কৃষ্ণর সখা হয়ে সুধি দিছে আর ভগবান কৃষ্ণ হয়ে সেই প্রশ্নবিলাকর উত্তর আগবাইছে। আমি জীবন্ত সত্য শুদ্ধ কর্মময় পথেরে আমি আগুয়াই লই যাবলে হলে আমাক এই আধ্যাত্মিক জ্ঞান আমার লাগবে। এই কারণে অর্জুনে এটা সুধিছে যে কোনটো শ্রেষ্ঠ তুমি কোৱা, জ্ঞান শ্রেষ্ঠ নে কর্ম শ্রেষ্ঠ? ও কৃষ্ণে বোলে যে নময়ী কহিলু পূর্বত, ও জ্ঞান কর্ম দেখাইলু দুই গোতা যে পথক। হে অর্জুন, মই তোমাক পূর্বতেই কৈছো, মই দুটা পথ রাখিছো, এটা পথেই নহয়, এটা হল জ্ঞান পথ, এটা হল কর্ম পথ। হে রাম তাহার নির্ণয় কহ শুনা তত্ত্ব বুধি, এ কর্ম নকরিলে আগে নহে সত্র বুধি। মই তার কারণও তোমাক কইছো শুনা, যদি তুমি কর্ম নকরা তেতিয়াহলে তোমার সত্য বুদ্ধি নহব। সত্য বুদ্ধি মানে সাত্বিক বুদ্ধি, বুদ্ধি তিনটা, এটা রাজসিক, এটা তামসিক, এটা সাত্বিক। সাত্বিকটো হল শুদ্ধ বস্তু। এজন মানুহে গোটেই জীবনটো কর্ম করি করি তেওঁ জীবনত যদি ভাল কৃতকার্যতা লাভ করেছে তেতিয়াহলে তেওঁৰ পৰা কি লওয়া হয়? তেওঁৰ পৰা পরামর্শ লওয়া হয়, তেওঁৰ পৰা কি লওয়া হয়? উপদেশ লওয়া হয়। সেই উপদেশখিনি কি? সেই মানুষজনের জীবনজোড়া সাধনার ফসল। সেইটো কারণে কর্ম যদি আমি করো তেতিয়াহলে কর্মর পর আমি কি পাম? দুঃখদায়ক রজগুণ। রজগুণটো কি? ভোগ বিলাস আনন্দ এলাহ বিলাস। তমগুণ কোধ জেদ, মানে অবসাদ দুঃখ, এইবিলাক তমগুণ। সত্যগুণ যেটুত কেবল আনন্দ আছে, যেটুত বিষাদ নাই, যেটুত দুঃখ নাই, যেটুত কষ্ট নাই, যেটুত কেবল আনন্দ আছে, সেইটোক কোৱা হয় সত্যগুণ বুলি। অর্জুনক ভগবান কৃষ্ণই কৈছে যে তুমি কর্ম যদি করা তেতিয়াহলে তোমার কি হব? তোমার ইন্দ্রিয়বিলাক সংযম হব। কাম নকৰা মানুষের মনটো কি? মনটো চৈতানৰ নিচিনা। যি মানুষের কৰিবলগা কাম নাথাকে সি কি করে? মনেরে কুচ্ছা রচনা করে থাকে। সকল ক্ষেত্রত নহয় কিন্তু দেই, জ্ঞানী মানুষে কিন্তু তেনেকুৱা নকৰে। কিন্তু যার হাতত কাম নাই, ভাবিবলে কথা নাই, তার মনটো কিহৰ নিচিনা? চৈতানৰ নিচিনা হৈ যায়। সেইটো কারণে কর্ম যদি আমি করো, কর্ম করিলে আমার বাহ্যিকমুখী ইন্দ্রিয়বিলাক এটা বস্তুত লাগি যাব। কত লাগি যাব? আমার কর্মত লাগি যাব। কর্মত যদি লাগি যায় তাহলে মনটো কি হব? মনটো সঞ্চলতার পর মুক্ত হব, এটা ভাবনা স্ফীত হয়ে যাব। আমার কিছু মানুষে বড় ব্যস্ত থাকা মানুষে কি কয় বারো? যে মই তো হিংসা করবা লাগে, দেশ করবা লাগে, এইবিলাক তো ভাবিবলে মোক সময়ই নাই, মোকনো ভাল ব্যবহার করেছে না বেয়া ব্যবহার করেছে এয়া চাবলেও সময় নাই। বলে কেলে? রাতে পাল মানে গধূলি হল মানে গোটেই দিনটো মই কর্ম করে থাকতে থাকতে কেনেকেন সময়খিনি পার হয়ে গেল গমেই নাপালো, হয় না? হ্যাঁ, গতি জীবনের শ্রেষ্ঠ সংস্কৃতি হল কর্ম সংস্কৃতি। উপনিষদেও কৈছে সেই তত্ত্বকেই, গীতোপনিষদ ভগবান কৃষ্ণই অর্জুনক জগাই তুলিছে, অর্জুনক জাগ্রত করেছে। অর্জুন হল কি? অর্জুন হল জীবাত্মা। কৃষ্ণ হল কি? কৃষ্ণ হল পরমাত্মা। পরমাত্মা প্রকাশ হয় জীবাত্মা। সেইটো কারণে অর্জুনক জাগ্রত করার অর্থই হল এই যে তুমি সত্য শুদ্ধ বৃত্তির প্রতিষ্ঠা লাভ করে তুমি যে মূর এই অংশ এই তত্ত্বক তুমি কি করা? প্রদর্শন করা, তোমার যোগেদি মই প্রকাশ হম। ভগবান কৃষ্ণই সেইটো কারণে অর্জুনক এই কথাখিনি ইমান সুদৃঢ় আর সবলভাবে বুঝাইছে। হে রাম কত গোলা কর্ম করি হুয় উদাস, এ আগে কর্ম নকরিলে নিসিজে সন্ন্যাস। ও যার পুনু কর্ম করি শুদ্ধ হুয়ে মন,
হে তাকে সে কহিল জ্ঞান জানিবা অর্জুন। জ্ঞানৰ সংজ্ঞা কৃষ্ণই কি বুলি দিছে, যে মোৰ পবিত্ৰ কৰ্ম কৰি এই কৰ্মৰ পৰা যি অভিজ্ঞতা লাভ হয়, এই কৰ্মৰ পৰা যি সাত্বিক আনন্দ লাভ হয়, হে অর্জুন, এইখিনিকে জ্ঞান বুলি কোৱা হয়। আজি গৱেষকসকলে বহুত যত্ন কৰি গৱেষণা কৰিছে, হয়নে? দিনক ৰাতি কৰিছে, ৰাতিক দিন কৰিছে, তাৰ পৰা কি কৰিছে, তাৰ পৰা মানৱ সমাজত থকা জটিল সমস্যাবিলাক কেনেদৰে দূৰ কৰি দিব পৰা যায়। চিকিৎসাৰ ক্ষেত্ৰত কিমান আজি বিজ্ঞান আগবাঢ়ি গৈছে, হয়নে? অস্ত্ৰোপচাৰৰ নতুন নতুন কৌশল উদ্ভাৱন হৈছে, হৈছেনে নাই? কৰ্মযোগীসকলে যিসকলে নিজৰ কৰ্মকুশলতাৰে সৈতে নতুন বস্তুবিলাকৰ সন্ধান কৰি গোটেই জগতৰ সমস্ত জীৱৰ কুশল আৰু মংগলৰ কাৰণে সেইবিলাকক আগবঢ়াইছে। আমাৰ এইটো ডাঙৰ সাক্ষী হ'ল কি, কৰোণা ভাইৰাছ। কৰোণা ভাইৰাছ যেতিয়া আহিছিলে কি হৈছিলে, গোটেই বিশ্ববাসী তাকিত হৈ গৈছিল যে এই বস্তুটোৰ লগত এতিয়া কেনেকে কোনে যুদ্ধ কৰিব। কিন্তু কৰ্মযোগীসকলে কি কৰিলে, কঠোৰ সাধনাত লাগি গ'ল, গৱেষণা আৰু অধ্যয়নত লাগি গ'ল, আৰু কি লৈ আহিলে, প্ৰতিকাৰৰ ব্যৱস্থা লৈ আহিলে, আনিছেনে নাই? গতিকে তেনেধৰণৰ সাধনা, তেনেধৰণৰ কৰ্মই কি কৰে, কেৱল জীৱনত কৃতকাৰ্যতাই নহয়, কি কৰে, তেনেধৰণৰ কৰ্মৰ কৃতকাৰ্যতাই জীৱনটোক আনন্দিত কৰে। সেয়া কি, সেয়া সাত্বিক আনন্দ, জীৱবিলাকক এটা ডাঙৰ সংকটৰ পৰা মুক্ত কৰি দিয়ে। গীতাই সেই জ্ঞানৰ কথা কৈছে, যি জ্ঞান যে তুমি কৰ্ম কৰি অভিজ্ঞতাৰ পৰা লাভ কৰিবা। ভেকচিন আৱিষ্কাৰ কৰিবলৈ গৈ প্ৰথম কৃতকাৰ্য হৈছিলে জানো, দীৰ্ঘম্যাদী এটা পৰিকল্পনাৰে তাৰ কেৱল পৰীক্ষা নিৰীক্ষা চলি আছে। এই পৰীক্ষা নিৰীক্ষা দ্ৰুততৰভাৱে কৰাৰ কাৰণে কি হ'ল, এদিন কৃতকাৰ্য হৈছে, হয়নে নহয়? যদি কৰ্মযোগীসকলে কঠোৰ সাধনাৰে যদি তাক সফল নকৰিলেহেঁতেন, তেতিয়াহ'লে কি হ'লহেঁতেন, আজি বিশ্বৰ ভৱিষ্যতৰ কথা ভাবিবলৈ ভয় লগা হ'লহেঁতেন। কৃষ্ণই সেই জ্ঞান বা সেই কৰ্মৰ কথা কৈছে, যি কৰ্ম কৰাৰ পাছত অভিজ্ঞতা হিচাপে আনন্দ আৰু সুখ দান কৰে। হে ৰাম, হে কৰ্ম কৰি যাৱত শুদ্ধ নহে চিত, হে বৰ্ণাশ্ৰম ধৰ্ম কৰি বেক যথোচিত। কি বুলি কৈছে, যে কৰ্ম কৰি যদি তোমাৰ মনটো শুদ্ধ নহয়, চিত্ত মানে কি, চিত্ত মানে হ'ল মনৰ পবিত্ৰতা। পবিত্ৰ মনৰ তত্ত্বটোক কোৱা হয় চিত্ত বুলি। মনৰ কেইবাটাও স্তৰ আছে, যে প্ৰথম হ'ল মন, মনটো কি, মনটো হ'ল চঞ্চল বস্তু। এই চঞ্চল মনক স্থিৰ কৰিব পৰাৰ যিটো ব্যৱস্থা, হয়নে, স্থিৰ কৰিবলৈ কি লাগিব, বুদ্ধি লাগিব। মনক স্থিৰ কৰিবৰ কাৰণে কি লাগিব, বুদ্ধি লাগিব। বুদ্ধি যদি কেনেবাকৈ কুশল হয়, কল্যাণকৰ হয়, মংগলকাৰী হয়, তেতিয়া কি হ'ব, মনটো স্থিৰ হ'ব। মনৰ স্থিৰতাৰ যিটো পবিত্ৰতা, এই পবিত্ৰতাটো কি বুলি কোৱা হৈছে, চিত্ত। এই চিত্তস্বৰূপ শুদ্ধতা কি হয়, কাৰো প্ৰতি হিংসা নাথাকে, কাৰো প্ৰতি বিদ্বেষ নাথাকে, নিজৰ প্ৰতিও কোনো ধৰণৰ বেয়া মনোভাৱ নাথাকে। এই মনৰ পবিত্ৰ ভাৱনাটো কোৱা হ'ল চিত্ত বুলি, হয়নে? সেইটো কাৰণে চিত্ত কি হৈ আছে, চিত্ত গুপ্ত হৈ আছে। আমাৰ মনৰ পবিত্ৰতা আৰু শুদ্ধ তত্ত্ব যাৰ নাম চিত্ত, এই চিত্তটো গুপ্ত হৈ আছে। সেইটো কাৰণে কি বুলি কোৱা হয়, যমৰ সেই কথা লিখি থকা সেইজন দুটৰ নাম কি, চিত্তগুপ্ত। কেলে চিত্তগুপ্ত, আমি কি কৰিছোঁ, এখন বহি লিখি থোৱা নাথাকে জানো, থাকে নে নাথাকে? মনৰ পবিত্ৰতাৰ পবিত্ৰ তত্ত্বটোৰ নাম হ'ল চিত্ত। ঈশ্বৰ তত্ত্ব হয় আমাৰ জীৱাত্মাৰ লগত সদায় গুপ্ত হৈ লুকাই থাকে, সেইটো কাৰণে তাৰ নাম হ'ল কি, চিত্তগুপ্ত। আৰু সেই গোটেই কথাখিনি কেতিয়া খুলি ক'ব, যেতিয়া আমাৰ এই জীৱাত্মাটো মৃত্যুৰ যোগেদি যেতিয়া ইপাৰলৈ ধাৱমান হ'ব বিচাৰিব। যদি পাপ কৰিছিলে, মনৰ সেই তত্ত্বৰ মাজত সকলোবিলাক ৰেকৰ্ড হৈ থাকিব।
সেইটো কাৰণে আমাৰ নামঘোষাত মাধৱ মহাপুৰুষে প্ৰাৰ্থনা কি বুলি কৰিছিলে, অ তুমি চিত্ৰ বৃত্তি মোৰা পৱতক নাৰায়ণ, অ তুমি নাথ মই নাথ, শরণ সত্তর সায়া দিয়া দূর করা মায়া, ও করা দায়া প্রভু ভগ মাধব মহাপুরুষের নাম ঘোষা শাস্ত্র প্রার্থনা স্তুতি করা হয়েছে, যে ঈশ্বরক কি বুলি কোৱা হৈছে, ভগৱানক মাধৱ মহাপুৰুষে কৈছে যে তুমি মোৰ মনৰ মাজত থকা পবিত্ৰ ভাৱনা, কি তুমি চিত্ৰ, এই পবিত্ৰ ভাৱনাত যি ভক্তিৰ ভাৱ প্ৰকাশ হয় এই ভাৱটো হ'ল মোৰ মনৰ বৃত্তি, তুমি চিত্ৰ বৃত্তি বোলে কি মোৰ, কি কৰোৱা তুমিয়েই মোৰ মনৰ মাজত এইবিলাক প্ৰৱৰ্তন কৰোৱা, প্ৰৱৰ্তক নাৰায়ণ তুমি নাথ, তুমি কি সমস্ত জগতৰ তুমি মালিক, আৰু মই কোন তোমাৰ অবিহনেতো মই মালিক শূন্য কৰা কিবি, চৰণ সত্তৰ ছায়া তোমাৰ ঈশ্বৰ স্বৰূপ পৰম পবিত্ৰ তত্বৰ চৰণৰূপী সবল আশ্ৰয়ৰ ছায়াত তুমি মোক খাই দিয়া, কিয় তুমি সকলোৰে গৰাকী আৰু মই কি মই গৰাকীবিহীন মালিকবিহীন। যোগশাস্ত্ৰ গীতাৰ এই পৰম পবিত্ৰ তত্ত্ব কথা 14 যোগ সম্বলিত। আজি কন্যাকা বহুমুখী প্ৰকল্পত আপোনালোকে প্ৰশিক্ষণ ল'বলৈ আহি ইয়াত আজি এই কেইদিনত যি প্ৰশিক্ষণ আপোনালোকে লাভ কৰিছে, এই কৰ্মৰ প্ৰশিক্ষণক কুশলভাৱে জীৱনত আগুৱাই নিবলৈ আমাৰ কৰ্মক আমি কি কৰিব লাগিব, আধ্যাত্মিকমুখী কৰি ল'ব লাগিব। কৰ্ম কেৱল নিজৰ আনন্দৰ কাৰণে নহয়, কৰ্ম যদি কৰিছোঁ গোটেই জগত আনন্দিত হ'ব লাগিব, সেয়া হ'ল কৰ্মৰ সফল উদ্দেশ্য, নহয়নে বাৰু? অসমৰ আটাইতকৈ বেছি অভাৱ কিহৰ, শুদ্ধ গাখীৰৰ, হয়নে নহয়? কিন্তু কন্যাকা বহুমুখী প্ৰতিষ্ঠানে এতিয়া চুতীয়া অঞ্চলৰ ৰাইজকেই নহয় বিভিন্ন ঠাইত আমাৰ নাটনি হৈ থকা শুদ্ধ গাখীৰ যোগান দিবলৈ সক্ষম হৈছে, তেনেকৈ গৰু খেতিৰ পৰাও দিব লাগিব, নহয়নে বাৰু? আমাৰ জীৱনটো উদ্যোগমুখী হ'ব লাগিব, উৎপাদনমুখী হ'ব লাগিব, জীৱনক যদি আমি উৎপাদনমুখী আৰু উদ্যোগমুখী কৰি ল'ব নোৱাৰোঁ তেতিয়াহ'লে গীতাৰ জ্ঞানে আমাৰ জীৱনত কোনো লাভ নিদিব। সেইটো কাৰণে যোগশাস্ত্ৰ গীতাক আমি আশ্ৰয় কৰি আমাৰ জীৱনকো গোবিন্দৰ গীত গুণ আৰু গানেৰে উজ্বলাই তুলি কর্ম সংস্কৃতির কুশলতায় আমার জীবনের কর্ম আমি আধ্যাত্মিক ভাবনার সদায় আনন্দময় করি, এই জীবনত আমি কর্মর যোগেদি সফল হয়েছ না বিফল হয়েছ সেই দুটা দ্বৈত ভাবক আমি আমার মনলে নানি আমার কি আছে, আমার কেবল কর্ম করে যার অধিকার আছে, আমি আমার সৎকর্ম সদায় জীবনত করে যাব লাগিব, ফলটো কি হব ফলটো আপোনা আপুনি আহিব, আমি বিচাৰি নালাগিব, ফলটো কৰ্মত লাগি থকা নিজস্ব ফল। সেইটো কাৰণে হয় অ কি হব অকণমান চমুকৈ ক'ম বাৰু, তেখেতে এটা প্ৰশ্ন সুধিছে যে ভগৱান কৃষ্ণই যেতিয়া অৰ্জুনক গীতা কৈছিলে বা যুদ্ধক্ষেত্ৰলৈ তেওঁ যেতিয়া সাৰথি কৰি আনিছিলে তেতিয়া কৃষ্ণক গুণময় ৰূপত পাইছিলে নে নিৰ্গুণ ৰূপত পাইছিলে, নহয়নে বাৰু? ভগৱান কৃষ্ণই যিহেতু কংসৰ কাৰাগাৰত জন্ম লৈ দেখুৱালে,
জন্ম হৈ তেওঁ জুনিজাত হৈ যেতিয়া দেখুৱালে অৰ্জুনক তেওঁ দৰ্শন দিবৰ কাৰণে অৱতাৰ লৈছে। অৱতাৰ তত্ত্বটো হ'ল তেওঁ শাখাৰ তত্ত্ব, নিৰ্গুণ হৰিৰ অৱতাৰ তত্ত্বটো শাখাৰ তত্ত্ব, কিন্তু তেওঁ কৰা কৰ্মবিলাক নিৰ্গুণ বুলি। হৰিয়ে যিখিনি কৰ্ম কৰে সেই কৰ্মখিনি কি নিৰ্গুণ, কিন্তু তেওঁ সেই অৱতাৰটো কি, সেই অৱতাৰটো আছিলে গুণময়। গীতাৰ জ্ঞান যুগৰ এইটো শ্লোকৰ তত্ত্বৰে আপোনাৰ এই প্ৰশ্নটোৰ উত্তৰ সমাপ্ত কৰা হ'ল। অযোৱদ্বয়াত্মা ভূতানামীশ্বৰ অপিশনহ প্ৰকৃতিম সাম অধিষ্ঠায়া সম্ভৱামি আত্মায়া। গীতাৰ জ্ঞান যুগত অৰ্জুনক ঈশ্বৰ কৰি দিলে। অযৌ অপি স্ন অদ্বয় আত্মা, অযু মানে কি জন্ম মৃত্যুহীন, মই কি মই হলো আত্মা। অযু অপি স্ন অদ্বয় আত্মা ভূতানাম ঈশ্বৰো অপি স্ন, এই প্ৰকৃতিত দেখা পোৱা পঞ্চভূতৰ তত্ত্ববিলাকত মই বাস কৰি আছো বোলে কিয়, প্ৰকৃতিৰ মোৰ প্ৰকৃতি হল মোৰ কি মায়াৰূপ বহিৰংগাৰূপ। হৰিৰ দুটা তত্ত্ব আছে, এটা হল অন্তৰংগা তত্ত্ব, এটা হল বহিৰংগা তত্ত্ব। বহিৰংগাৰ তত্ত্বৰূপেৰে পঞ্চভূত মই নিজেই, কৃষ্ণই কৈছে সম্ভৱামি আত্মায়া, কিন্তু মই হলো আত্মাৰূপ, মই হল নিগুণ ৰূপ, মই হলো নিৰাকাৰ ৰূপ, হে অৰ্জুন মোৰ যেতিয়াই ইচ্ছা যায় মই তেতিয়াই কি কৰিব পাৰোঁ, মই তেতিয়াই আকাৰ লৈ ল'ব পাৰোঁ বোলে কি, মই কাৰো অধীন নহয় মই স্বাধীন, মই কাৰো পৰাধীন নহয় মই কি মই স্বতন্ত্ৰ। অৰ্জুনে তেতিয়া সুধিছে তুমি কিয় অৱতাৰ লি ধৰ্ম গ্লানি ভৱতি ভাৰত অভ্যুত্থানম অধর্মস্য তদাত্মনম চিদমহম পরিত্রাণায় সাধুনাম বিনাশায় দুষ্কৃতম ধর্ম সংস্থাপনত্রয়ে সম্ভবামি যুগে যুগে। জ্ঞান যুগৰ এই শ্লোকেৰে আমি আজি অনুষ্ঠান ভাগ সামৰিছো, যে পৃথিৱীৰ পৰা অধৰ্ম অন্যায় আৰু দুষ্কৃতিক বিনাশ কৰি শুদ্ধ সত্য সংস্কৃতি সাধুসন্তসকলক ৰক্ষা কৰিবৰ কাৰণে ভগৱানে যেতিয়াই ইচ্ছা হয় তেতিয়াই তেওঁ অৱতাৰ ধাৰণ কৰে। আপোনাৰ প্ৰশ্নটিৰ উত্তৰেৰে আমাৰ আজিৰ এই অনুষ্ঠান ভাগৰ আমি সামৰণিৰ সেৱা কৰিছোঁ। জয়তু জগতগুৰু শ্ৰীমন্ত শংকৰ কৃষ্ণ।